ছয়শত দিনৰ পাছত খুলিল শ্বপিং মল ৰেষ্টুৰেণ্ট ভক্তৰ বাবে মুকলি হ'ল ধৰ্মীয় অনুষ্ঠানসমূহ অৱশ্যে মহাৰাষ্ট্ৰ ঝাৰখণ্ড আৰু ৰাজস্থানত বন্ধ থাকিব ধৰ্মীয় অনুষ্ঠান মা কামাখ্যা বৈষ্ণুদেৱী কাশী বিশ্বনাথৰ দুৱাৰ নুখুলিল ভক্তৰ বাবে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ নিৰ্দেশনা অনুসৰি আজিৰে পৰা ভক্তৰ বাবে খুলি দিয়া হয় ধৰ্মীয় অনুষ্ঠানসমূহ কৰোণাৰ ভয়াৱহতাৰ বাবে আঢ়ৈ মাহ ধৰি বন্ধ হৈ আছিল মন্দিৰ মছজিদ গীৰ্জাকে ধৰি ধৰ্মীয় উপাসনাথলীসমূহ কিন্তু শেহতীয়াকৈ কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশনা অনুসৰি বিশেষ নীতি নিৰ্দেশনা আৰু স্বাস্থ্যবিধিৰ প্ৰট'কল মানি খোলা হ'ল ধৰ্মীয় অনুষ্ঠানসমূহ কিন্তু 30 জুন পৰ্যন্ত বন্ধ থাকিব মা কামাখ্যাৰ দুৱাৰ প্ৰাংগণ আজি চাফ চিকুণ কৰিছোঁ ৰাতিপুৱা ধুই মিলাই ধুনীয়া কৰিছোঁ আৰু আমাৰ এই দৰ্জাখন দেখিছে এইখন খুলিছোঁ ছ'চিয়েল ডিষ্টেন্সিং আমি ফিটা মাৰি পেলাই আমি এক মিটাৰ অন্তৰত আমি কামবিলাক কৰি দিছোঁ আৰু লগতে আমি সন্মুখত হাত ধোৱাৰ কাৰণে সেইটো চেনিটাইজাৰৰ ব্যৱস্থা কৰিছোঁ লগতে আমি এটা বহি তাত হোমগাৰ্ড থৈ দিছোঁ আমাৰ মন্দিৰৰ ফালৰ তেওঁলোকৰ নাম ঠিকনা আৰু ফোন নম্বৰ দিয়ে আজিৰে পৰা সকলো চৰকাৰী নিৰ্দেশনা পালন কৰি গ্ৰাহকৰ বাবে মুকলি হ'ল হোটেল ৰেষ্টুৰেণ্ট মহানগৰীৰ সকলো হোটেল ৰেষ্টুৰেণ্টত প্ৰথমে চেনিটাইজ কৰি মুকলি কৰা হ'ল গ্ৰাহকৰ বাবে কিন্তু কৰোণাৰ বাবে সলনি হ'ল হোটেল ৰেষ্টুৰেণ্টৰ পৰিৱেশ এতিয়াৰে পৰা হোটেল ৰেষ্টুৰেণ্টত ব্যৱহৃত হ'ব ডিছপজেল সামগ্ৰী হোটেল ৰেষ্টুৰেণ্টৰ খাদ্য তালিকা থাকিব বৰ্ডত আগতে ডিছপজেবল ইউজ কৰিব দিছে আমি সেইটো ব্যৱস্থা কৰিছোঁ আৰু মেনুখন দিছিলে যে এবাৰ ইউজ ওৱান টাইম ইউজ সেইকাৰণে আমি বৰ্ড এখনত লিখা থাকিব আৰু যি সেই বৰ্ডখনতে মেনুখন থাকিব আৰু চেনিটাইজাৰ মাস্ক পিন্ধাটো বাধ্যতামূলক মানে গভৰ্মেণ্টে যিটো আমাক গাইডলাইন দিছে তেনেকৈ আমি এখন টেবুল এৰি আন এখন টেবুলত বহুৱাম মানে যিটো ছ'চিয়েল ডিষ্টেঞ্চ সেইটো আমি মেইনটেইন কৰি চলিম তাৰপিছত নেক্সট আপোনাৰ আমাৰ মিচিং কিটচেনত যিহেতু আপোনালোকে গম পায় ইয়াতে মানে খাবলৈ থালৰ ভিতৰত আপোনাৰ কাঁহৰ মানে বাচন ব্যৱহাৰ কৰা হয় গতিকে এতিয়া যিহেতু গভৰ্ণমেণ্টে আমাক এটা গাইডলাইন দিছে যে ডিছপজেবল ইউজ কৰিব লাগে গতিকে আমি খোৱাৰ বাচন বাতি গোটেইখিনি আমি মানে ডিছপজেবল ইউজ কৰিম প্ৰশাসনৰ সকলো নীতি নিৰ্দেশনা পালন কৰি গ্ৰাহকৰ বাবে আজিৰে পৰা খোলা হ'ল শ্বপিং মলসমূহো সামাজিক ব্যৱধান অটুট ৰাখিবলৈ মল কৰ্তৃপক্ষ গ্ৰহণ কৰিছে কেতবোৰ বিশেষ ব্যৱস্থা পুৱাই চেনিটাইজ কৰা হয় মহানগৰীৰ শ্বপিং মলসমূহ সেন্ট্রেল মলৰ ভিতৰত আছুতীয়াকৈ ৰখা হ'ল দুটাকৈ কক্ষ আমাৰ অল দ্য ষ্টাফ আৰ ৰেডি অল দ্য চিকিউৰিটি অল দ্য হাউচ কিপিংছ আৰ ৰেডি নাও এণ্ড উই আৰ নাও অপেন দ্য মল বা আমাৰ যিটো আসাম আৰু গুৱাহাটীৰ যিখিনি আমি বস্তু দেখা পাইছোঁ তাতে বহুতখিনি মই পৰিৱৰ্তন এটা দেখা পাইছোঁ য'তে আমি চেনিটাইজ কৰা হৈছে বা চব জেগাতে চাফ চিকুণৰ বহুত বেছি মানে ইম্পৰ্টেণ্ট দিয়া হৈছে বুলি ভাবোঁ মই কৰোণাৰ বাবে এতিয়া বিশ্বব্যাপী জনজীৱনত ব্যাপক পৰিৱৰ্তন হৈছে চৰকাৰে যদিও সকলো খোলাৰ নিৰ্দেশ দিছে তথাপিও বান্ধি দিছে কিছুমান বিশেষ নীতি নিৰ্দেশনা যাৰ বাবে এতিয়া বিপাকত পৰিছে হোটেল ৰেষ্টুৰেণ্টৰ স্বত্বাধিকাৰীসকল গ্ৰাহক আহিছে কিন্তু সেৰেঙা শংকা এতিয়াও আঁতৰা নাই স্বাভাৱিকতে হোটেল ৰেষ্টুৰাঁ খুলিলেও সকলোতে যেন এতিয়া নিস্তেজ পৰিৱেশ ভিডিঅ' জাৰ্নেলিষ্ট কংকন ৰিজু আৰু শ্যামল সহযোগত ইমৰাণ আলী ভাস্কৰজ্যোতি শৰ্মা আৰু বিদ্যমান শইকীয়া ৰিপৰ্ট প্ৰাগ নিউজ